এদিন অজানিতে এজনী ছোৱালীৰ প্ৰেমত পৰিছিলোঁ। একো নজনাকৈ তাইৰ প্ৰেমত ডুবি গৈছিলোঁ মই। বহুত বেছি ভাল পাইছিলোঁ তাইক একপক্ষীয়ভাৱে, আৰু এদিন ভাবিলোঁ তাইক মোৰ মনৰ সকলো কথা খুলি ক'ম। কিমান দিন আৰু এনেকৈ মনৰ ভিতৰত লুকাই থম তাইলৈ থকা মৰম আৰু ভালপোৱাখিনি। সেইবাবে ভাবিলোঁ মই তাইক প্ৰপ'জ কৰিম, আৰু মই শেষত নিজৰ মনৰ কথা সকলো কৈ দিলোঁ। তাই মোক উত্তৰ দিছিল, ময়ো তোমাক ভাল পাওঁ। তেতিয়া যে মই আনন্দত মতলীয়া হৈ গৈছিলোঁ, বহুত সুখী অনুভৱ কৰিছিলোঁ। ভাবিছিলোঁ জীৱনৰ সকলো সুখ পাই গ'লোঁ। তেনেকৈ আমাৰ ভালপোৱা আগুৱাই গৈ থাকিল। আমি ইটোৱে সিটোৰ লগত বহুত সুখী আছিলোঁ। ইটোৱে সিটোৰ অবিহনে থাকিব নোৱাৰা হ'লোঁ। বহুত বেছি ভাল পাবলৈ ধৰিলোঁ। আমি সকলো পাহৰি মাথো প্ৰেমৰ সাগৰখনত ডুবি পৰিলোঁ। আমি মাথো সকলোতে প্ৰেম বিচাৰি পালোঁ। সেই দিনকেইটা আছিল মোৰ জীৱনৰ আটাইতকৈ সুখৰ দিন। চৌপাশে মাথো সুখ নামৰ সুগন্ধি বৈ আছিল। আমাৰ জীৱনৰ প্ৰতিটো মুহূৰ্তই আছিল মায়াময়। গোটেই জীৱন মন দাপনত ৰৈ যাব এই দিনসমূহ। মই স্মৃতিৰ মণিকোঠাত সজীৱ কৰি ৰাখিম আমি অতিবাহিত কৰা প্ৰতিটো মুহূৰ্ত। এয়া আছিল মোৰ জীৱনৰ ভৱিষ্যতৰ ফ্লেশ্ববেক। এতিয়া আহোঁ বৰ্তমানলৈ। হঠাৎ এদিন তাই মোৰ পৰা আঁতৰি গুচি গ'ল। আমি হোৱাটছআপত কথা পাতিছিলোঁ, কিন্তু অলপ দেৰিকৈ তাৰ পাছত তাইৰ মেছেজবোৰ ৰিপ্লাই নকৰা হ'ল। অথচ মোৰ মেছেজবোৰ ইগন'ৰ কৰিবলৈ ধৰিলে। মই তাইক সুধিলোঁ, কি হ'ল, ৰিপ্লাই কৰা নাই যে? তাই মোক একো উত্তৰ নিদি ব্লক কৰি দিলে। এনেকৈ ফেচবুকটো ব্লক কৰি দিলে মোক। সঁচাকৈ কৈছোঁ, তেতিয়া বহুত আঘাত পাইছিলোঁ। হৃদয়ত মই এনে লাগিছিল, মই জীয়াই আছোঁ কিয়? মই নাজানো তুমি কিয় এনেকৈ মোক এৰি গুচি গ'লা। বহুত ভাল পাইছিলোঁ তোমাক, আজিও বহুত ভাল পাওঁ। তুমি নাজানা, নুবুজা, তোমাৰ অবিহনে কিমান দুখত জীৱন অতিবাহিত কৰি আছোঁ মই আজিও তোমাক বিচাৰোঁ। মোৰ হৃদয় আজিও তোমাৰ বাবে কঁপি উঠে। মই নাজানো মই কি ভুল কৰিছিলোঁ, যি ভুলৰ শাস্তি ইমান ভয়ানক ভাৱে মোক দি গ'লা। যদি মই ভুল কৰিছিলোঁ, এবাৰ হ'লেও মোক ক'ব পাৰিলাহেঁতেন। ভুলবোৰ শুধৰাবলৈ, কিন্তু তুমি মোক কন্দুৱাই থৈ এৰি গুচি গ'লা অকলশৰে। তুমি নাজানা কিমান দুখত জীয়াই আছোঁ মই। সদায় তোমাৰ কথা ভাবোঁ। তুমিতো কেতিয়াও উভতি নাহা মোৰ জীৱনলৈ, কিন্তু মই সদায় বিচাৰোঁ তুমি মোৰ জীৱনলৈ আকৌ উভতি আহা। তোমাৰ লগত জীৱনটো কটাম বুলি বহুত সপোন দেখিছিলোঁ মই, কিন্তু তুমি সকলো ভাঙি থৈ গুচি গ'লা। এবাৰো নাভাবিলা তোমাৰ অবিহনে মই কেনেকৈ জীয়াই থাকিম। সঁচা অন্তৰৰ পৰা ভাল পাইছিলোঁ তোমাক, কিন্তু তুমি প্ৰতাৰণা কৰিলা। কিয় এনেকুৱা কৰিলা মোৰ লগত? মোৰ হৃদয়খন কিয় ভাঙি পেলালা? মোক জীয়াই জীয়াই মাৰি পেলালা। শেষত ইমানেই কম, তুমি সুখী হোৱা। সদায় ভাল পাই যাম তোমাক। তুমি মোৰ কলিজা হয়, মোৰ উশাহ হয়, মোৰ জীৱন হয়, আৰু মই তোমাৰ পাগল প্ৰেমিক হৈ সদায় থাকিম।